नमस्कार बंधु बान्धवी लटपिन चेनेलर अन्य भिडिओ बहुत बहुत स्वागत जानसो महापुरुष श्रीमंत शंकरदेवर 574तम जन्मोत्सव उपलक्षे आपनलोक शुभेच्छा ज्ञापन करिछो। गुरुजनार जन्म उत्सव उपलक्षे आमि सकलोए नामघर गई उपस्थित हम। नामघर सकलोए सुरिया गामोसा पिंधि पेने आमि उपस्थित हमगे। किन्तु इयाते मोर एटा कबलगिया कथा आछे, आमि सकलोए गामोसा जेहेतु कान्धत लई जामे आमि सकलोए जानो गामोसार विषये जानो, आमार गामोसा प्रकारर विषये जानो। आमार जेने आपनार गुटी फुलर गामोसा, पकुआ सूता गामोसा, सरु सूता गामोसा, टस मुगा गामोसा, मुगा गामोसा आरु तार उपरिओ आरु एटा गामोसा आमि काइलै बेसि देखा पाम। সেই গামোচাখন হৈছে অসমীয়া শিপিনীক হত্যাকাৰী গামোচা। আজি সেই বিষয়টো লৈহে মই এই ভিডিঅ'টো বনালোঁ। আপোনালোকে অসমীয়া হত্যাকাৰী এই শিপিনী হত্যাকাৰী গামোচা দেখিছে নহয়, এইখন আপোনালোকে কাইলৈ জন্ম উৎসৱত বেছিভাগৰ কান্ধত দেখা পাব যে এনেকুৱা বহিৰাজ্যত বনা গামোচাই মানে গোটেই অসমৰ চুকে কোণে মানে ভৰি পৰিছে, ফলত অসমীয়া শিপিনীসকলক এক প্ৰকাৰৰ হত্যা হৈছে বুলিয়ে ক'ব লাগিব। এই গামোচাখন কোনো মাংগলিক কামত নাহে, কাৰণ এই গামোচাখন আপোনালোকে ভালদৰে যদি লক্ষ্য কৰে এই গামোচাখন কোনো কটনৰ নহয়, পলিষ্টাৰৰ হয় আৰু দুয়োফালে ইয়াৰ ফুল মানে আছে। আৰু আমাৰ অসমীয়া ৰীতি নীতিৰ মতে কোনো মাংগলিক কামত আমি ব্যৱহাৰ কৰা গামোচাখনত মানে এছাইডেহে ফুল থাকে, এফালেহে ব্যৱহাৰ কৰিব পাৰোঁ। আমাৰ গুটি ফুলৰ গামোচাবোৰ সাধাৰণতে কোনে ব্যৱহাৰ কৰিছিল, আগতে দা ডাঙৰীয়াসকলে ব্যৱহাৰ কৰিছিল আৰু সৰু সূতা গামোচাবোৰ ব্যৱহাৰ কৰিছিল আমি কাৰোবাক উপহাৰ দিয়া বিহুৱানসকলক বা কিবা পূজা পাতলত আমি ব্যৱহাৰ কৰিছিলোঁ ব্যৱহাৰ কৰোঁ। আৰু আমি সেইখন গামোচাই আকৌ বহুত লোকে কয় দেই, আমি যিখন আমাৰ স্বাভিমান গামোচা সেই গামোচাখনক আমি তিয়নী হিচাপেও ব্যৱহাৰ কৰোঁ। আচলতে গামোচা প্ৰকাৰো আছে, বহুতে হয়তো জানে। আমি আচলতে যিখন তিয়নী গামোচা বুলি কওঁ মানে সৰু সূতা গামোচা, সেইখনহে আমি গা পা ধোৱাত আমি ব্যৱহাৰ কৰোঁ। এতিয়া কথা হ'ল, যেতিয়া অসমলৈ ব্ৰিটিছ আহিছিল তেতিয়া ব্ৰিটিছ আহি পেনে অসমীয়া শিল্পীসকলক কি মানে শিপিনীসকলক দেই ভুল হৈছে মোৰ শিপিনীসকলক বুঢ়া আঙুলিবোৰ কাটি পেলাইছিল। কিয় জানে? ব্ৰিটিছসকলে ভয় খাইছিল অসমীয়া শিপিনীয়ে মানে স্বনিৰ্ভৰশীল হ'বলৈ শিকিছিল, তেওঁলোকে আনৰ ওপৰত নিৰ্ভৰ নকৰিছিল। শিপিনীয়ে যেনেকৈ মহাত্মা গান্ধীয়ে 1921 চনত অসমলৈ আহি কৈছিল অসমীয়া শিপিনীয়ে তাঁতৰ শালত সপোন ৰচিব পাৰে, ঠিক তেনেদৰে তাৰ আগতেও ব্ৰিটিছে আহি পেনে গম পাইছিল যে এওঁলোকে যদি স্বনিৰ্ভৰশীল হয় তেনেহ'লে এওঁলোকক আমি শাসন কৰাটো সহজ নহ'ব। সেইটো কাৰণে তেওঁলোকৰ যি স্বনিৰ্ভৰশীলতা তাক আমি ধ্বংস কৰিব লাগিব, সেই কাৰণে শিপিনীসকলৰ বুঢ়া আঙুলিবোৰ কাটি পেলাইছিল, ফলত মানে শিপিনীয়ে মানে তাঁত বব নোৱাৰিছিল। কিন্তু আজি ব্ৰিটিছ নাই, ব্ৰিটিছ গ'লগৈ, কিন্তু আমি অসমীয়া শিপিনীসকলক হত্যা কৰিছোঁ। কোনে হত্যা কৰিছোঁ? আমি অসমীয়াসকলে। মই এই ভিডিঅ'টোত এইটোকে ক'ব বিচাৰোঁ, আপোনালোকে দামলৈ নেচায়, চাওক ইমান ডাঙৰ এখন ফুলাম গামোচা 150-200 টকাত আহি যায়, বহিৰাজ্যৰ পৰা আহে, কিন্তু সেইবুলিয়ে আপোনালোকে অসমীয়া শিপিনীসকলক হত্যা নকৰিব, হত্যা কৰি শেষ কৰি নেপেলাব। অসমীয়াই অসমীয়াক হত্যা কৰিবলৈ এৰক আৰু যেনেকুৱাই হওক উৎসৱ পাৰ্বণত হওক নিজৰ স্বাভিমান গামোচাখন অসমীয়া শিপিনীয়ে বোৱা হাতৰ ল'বলৈ চেষ্টা কৰক। আৰু বিশেষ নকওঁ, ভিডিঅ'টোত ইয়াকে ক'বলগীয়া আছিল। যদি কথাষাৰ সঁচা হয় ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব। জয় অসম, ধন্যবাদ।